সোনাপুরৰ কচুতলিত ভয়ংকৰ ঘটনা। আৰক্ষীৰ গুলীত মৃত্যু দুজনকৈ বেদখলকাৰীৰ। উচ্ছেদ চলাবলৈ যোৱা ৰাজহচক্ৰ বিষয়াসহ সাতজন আৰক্ষী আহত। সোনাপুৰ ৰাজহচক্ৰৰ অন্তৰ্গত কচুতলিত আৰক্ষী আৰু বেদখলকাৰীৰ মাজত বৃহস্পতিবাৰে সৃষ্টি হয় সংঘৰ্ষৰ। উচ্ছেদ চলাবলৈ যোৱা আৰক্ষী বাহিনীৰ ওপৰত ভয়ংকৰ আক্ৰমণ কৰে বেদখলকাৰীয়ে। আৰক্ষীৰ গাড়ীলৈ শিলগুটি নিক্ষেপ কৰাৰ লগতে হাতে হাতে দা লাঠি লৈ ওলাই আহিল বেদখলকাৰী। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে শূন্যলৈ গুলী চলাবলৈ বাধ্য হয় আৰক্ষীয়ে। ইফালে আমি ভালকৈ কৈ আছো কথাটো যে আপোনালোকে মানে চৰকাৰী মাটিত যিখিনি আছে সেইখিনি যাতে আপোনালোকে বস্তু বাহিনীখিনি সিহঁতে ৰাখিছে, প্লাছ তাতে এটা সৰু সৰু টেম্পুত আনি সিহঁতে মানুহখিনি উঠি যোৱা নাই। সেইকাৰণে আমি কৈছিলোঁ মানুহখিনি উঠাই যোৱা আৰু সিহঁতে টম্বু চম্বুবিলাক আমি ভাঙি দিছোঁ আৰু ঘৰৰ বস্তুবিলাক অলপমান ছাইড কৰি দিছোঁ। ছাইড কৰি দিওঁতে সিহঁতে এজন এজনকৈ মানুহ তাৰমানে পূৰা একদম ভৰ্তি হৈ গ'ল, হৈ সিহঁতে তাৰমানে একদম হামলা কৰি দিছে আমাক। অহাৰ সময়ত তাৰমানে পিছত সিহঁতে লাঠি টাঙান লৈ গোটেইবিলাকে একেবাৰে খেদি খেদি আহি আছে। পুলিচ বাহিনী আমাৰ হেৰি আছে, সিহঁতে অকণমান প্ৰটেকশ্যন দিলে। ফায়াৰিং আমাৰ কৰা গ'ল, ব্লেংক ফায়াৰ কৰা গৈছে। তাৰপাছত আমি ঠিক ফিল্ড পোৱাৰ লগে লগে সিফালে ওপৰেদি ৰাস্তাইদি আকৌ সমানে পুলিচৰ গাড়ী কেইখন ভাঙিলে। পুলিচৰ গাড়ী দুখন গাড়ী পূৰা ঘটনাত উপায়ন্ত হৈ ঘটনাস্থলীৰ পৰা পলায়ন কৰিবলৈ বাধ্য হয় আৰক্ষী জোৱানসকল। উল্লেখ্য যে বৃহস্পতিবাৰে কচুতলিত অবৈধ বেদখলৰ বিৰুদ্ধে উচ্ছেদ চলাবলৈ গৈছিল আৰক্ষীৰ এটা বৃহৎ দল। সেই সময়তে বেদখলকাৰীৰ সৈতে আৰক্ষীৰ প্ৰচণ্ড সংঘৰ্ষৰ সৃষ্টি হয়। দা যাঠি অথবা যিয়ে যেনেকৈ পাৰিছে সামগ্ৰী লৈ আৰক্ষীক প্ৰহাৰ কৰিবলৈ অহাৰ দৃশ্যয়া। আৰক্ষী আৰু বেদখলকাৰীৰ মাজত হোৱা এই সংঘৰ্ষত আৰক্ষীৰ গুলীত মৃত্যু হয় দুজনকৈ বেদখলকাৰীৰ। সোনাপুৰ জিলা চিকিৎসালয়ত মৃত্যু হয় দুই বেদখলকাৰীৰ। মৃত্যু হোৱা লোক দুজন ক্ৰমে হাইদৰ আলী আৰু জুৱাহিদ আলী বুলি জানিব পৰা গৈছে। উল্লেখ্য যে জনজাতীয় বেষ্টনীৰ ভূমি, ডিমৰীয়া চৰকাৰী ভূমি, চৰণীয়া পথাৰ আদিত দীৰ্ঘদিন ধৰি বেদখল কৰি আহিছিল একাংশ লোকে। সোনাপুৰ ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ পৰা কেইদিনমানৰ পূৰ্বে প্ৰেৰণ কৰা হৈছিল জাননী। বেদখলকৃত ভূমি এৰি যাবলৈ আহ্বান জনোৱা হৈছিল বেদখলকাৰীসকলক, কিন্তু কোনো কাৰণত ভূমি এৰি নিদিয়াৰ বাবেই প্ৰশাসনে বৃহৎ বাহিনীলৈ আৰম্ভ কৰিছিল উচ্ছেদ। আৰু এই উচ্ছেদৰ পৰিণতিতেই আৰক্ষী আৰু বেদখলকাৰীৰ মাজত সৃষ্টি হয় এই পৰিৱেশ। এই ঘটনাৰ পাছতেই এতিয়া চৰ্চা আৰম্ভ হৈছে শক্তিশালী চক্ৰ বেদখলৰ লগত জড়িত হৈ থকা ঠাইসমূহত চলা উচ্ছেদ অভিযানত সততে দেখিবলৈ পোৱা নাযায় এনেবোৰ দৃশ্য। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।